হয়েছিল মানে এই যে মানুষ মারি থই গল যে হাতিয়ে মানে কালি রাতে 8:30 টাইমত মানে হাতিটো আহিছে কিন্তু হোৱাটো 9:00 টাইমত হল নাকি ঘটনাটো আমি কোনেও গম নাপাওঁ কিন্তু হাতি আহাটো গম পাওঁ এনেকৈ হোৱাতে মানে হাল্লাচিল্লা হল অলপ মানে হাল্লাচিল্লা হইলেও বাবুটো আহি থাকে সদায় এনেকৈ হাল্লা হৈ আৰু গুচি যায় এনেকৈ ভাবিছিলোঁ কিন্তু আজি ৰাতিপুৱা মানে আমি 6:12 এই হাতিটো গুচি গ'ল যে এনেকৈ জঙুল ভাবে এই সময় ময়ো মানে হাতিটোক আমি খেদাই দিছোঁ ৰাতিপুৱা মাৰিল ক'ৰ পৰা বা কেনেকৈ মাৰিল মাৰিল মানে ৰাতি কেনেকৈ মাৰিল মানে মেইন কথাটো তাই মানে ভাত চাত খাই পেলাই মানে বস্তুটো মানে লেট্ৰিনত গৈছিল নাকি সেই সময়ত মানে হাতিটো আহিলে সময়ত লৈ গৈছে এনেকৈ ভাবিছোঁ আৰু খবৰ দিয়াতে দেৰি হ'ল যে খবৰ দিয়াটো মানে আমি যে গম নাপাওঁ যে সেইটো এনেকৈ ঘটনা হৈছে মানে আমি মোৰ অলপ চলপ সৰু সুৰা বিজনেছ কৰোঁ মই এই জেগাৰ মোৰ ডিউটি মই গৈছিলোঁ পিছত ফোন কৰি মোক জনাই দিলে যে এনেকৈ হৈছে আহি যাওক তাৰপৰা মই আহিলোঁ মানুহ নামটো হ'ল ৰবি বসুমতাৰী ৰবিৰাম বসুমতাৰী সেইটো এনে বুঢ়া মানুহ খেতিয়ে কৰে বয়সটো 72 মান এনেকৈ 82 হ'ল আগতো চলি আছে নেকি এই অঞ্চল এই অঞ্চলত মানে হাতীটো আহি থাকে যেনিবা ঘৰ বাৰী ভাঙাই এনেকৈ হয় বহুত এনেকৈ ঘটনা ঘটি গ'ল মানে ঘৰ চৰ কিন্তু মানুহ এই আমাৰ 4 নম্বৰ এপ্ৰিলত মানে এনেকৈ ঘটনাটো হোৱা নাছিলে মাৰাৰ প্ৰথম মিঠে মাৰিল কিন্তু আগতে 4 নম্বৰ বিপ্লৱত বাথাবাৰী চাইডত মানে এইটো ঘটনাটো ঘটি গৈছে চৰকাৰ কি বান্ধল যিহেতু পৰিয়ালটো একেবাৰে দুখীয়া কি কি মানুহ চৰকাৰৰ বাবদ যেনিবা এতিয়া আমি যেনিবা আমাৰ ৰেঞ্চ অফিচ আছে যেনিবা কুকলুঙত তাৰপিছত বিদ আছে আমাৰ ঘৰৰ ওচৰতে মানে আমাৰ মানে মানুহগিলাও ইমান হাতী এই খেদাৱাত মানে যোগদান নাই আমি মাতোঁ যে থাকোঁতে নাহে কিন্তু এনেকৈ ঘটনাটো মানে এই কিবা ঘটিব লগা হ'ল বন বিভাগৰ কি গাফিলতিৰ কাৰণে এনেকুৱা ধৰণৰ ঘটনা বন বিভাগৰ গাফিলতি এক চাইডৰ এনেকৈও হ'ল পিছত এই শ্বৰ্ট লাইনৰ কাৰণে হ'ল শ্বৰ্ট লাইনটো মানে কি এই আমাৰ ঠিক মতন হোৱা নাই যেনে ঠিক মতন যদি হ'ল হয় এই ঘটনাটো নঘটিলে হয় স্থানীয় বিধায়ক অজয় কুমাৰ ৰায় তেখেতক এই বিষয়ে অৱগত কৰিছিল নেকি বা তেখেতে অজয় ৰায়কতো আমি যেনিবা এম এল এ হৈ আমাৰ যেনিবা এই বিজনেছ চাব ডিভিশ্যনত আজিলৈকে তাৰ মুখটো মই দেখা পোৱা নাই আৰু এই অঞ্চলত অহাই নাই আজিলৈকে মই অজয় ৰায়ক চিনি নাপাওঁ অজয় ৰায়ক কি আহ্বান জনাব এম এল এক এম এল এক আমি কি জনাম মানে এতিয়া তাক মই চিনি নাপাওঁ কেনেকৈ কি ক'ম তাক চিনি নাপাওঁ হাতী প্ৰতিৰোধৰ কাৰণে আমাৰ যেনিবা এই যে আমাৰ বি টি আৰৰ হিচাপত যে ৰঞ্জিত ছাৰ আমাৰ ফেৰেঙা সি মানে এতিয়া মানে বন বিভাগৰ যি মন্ত্ৰী হৈছে বুলি মানে তাক আপোনাক জনাব চাওঁ যে আমি যিমান শ্বৰ্ট লাইনটো পোট কৰি মানে আমাক এইফালদৰে বনাই দিব লাগিব আৰু আমি মানে যিমান জনজাতি আছে সি আমাৰ অঞ্চলত কুকলুং ৰেঞ্জ চেণ্টাৰ অঞ্চলত সেই মানুহজনে মানে কি ধৰ্মপুৰ গাঁৱৰ 80 বছৰীয়া ৰবিৰাম বসুমতাৰীক হত্যা কৰি গ'ল সেইটো আমি বিজনী জিলা ইউ পি পি এল তৰফৰ পৰা আমি দুখ পাইছোঁ আৰু ভগৱানৰ ওচৰত আমি প্ৰাৰ্থনা কৰিছোঁ যে ৰবিৰাম বসুমতাৰীৰ আত্মা যাতে স্বৰ্গত স্থান পায় এইটো আজিৰ কথা নহয় বহুত বছৰ ধৰি জংঘলৰ হাতী আহি এটা দুটা এজন নহয় এজন আমাৰ নিৰী মানুহক হত্যা কৰি আছে আৰু কেতিয়াবা ঘৰৰ সম্পত্তি ধ্বংস কৰি গৈছে তো ইটোলৈ আমি বৰ্তমান ইউ পি পি এল চৰকাৰে আগত পৰাই আমি ঘোষণা কৰি আহিছোঁ যে আমি হাতী সমস্যাটো স্থায়ীভাৱে আমি সমাধান কৰি দিম আকৌ আজি ঘটনাটো হৈ গ'ল দুৰ্ভাগ্যজনক কিন্তু আমি অলৰেডি 15 দিনমান আগত পানবাৰী মানাস ৰেঞ্চত আণ্ডাৰত আমি 48 কিলোমিটাৰ হাতী প্ৰটেকশ্যনৰ কাৰণে অলৰেডি ফেঞ্চিং আমি আৰম্ভ কৰিছোঁ এইটো হাকুৱা চেৰপাঙৰ পৰা আহি আপ টু কালামাটিলৈকে যাব এইটো সম্পূৰ্ণ হ'লে নিশ্চয় ৰাইজে অলপ হ'লেও হাতীৰ আক্ৰমণৰ পৰা নিশ্চয় ৰেহাই পাম বুলি আমি আশা কৰোঁ এই প্ৰজেক্টটো আৰম্ভ নোহোৱাৰ আগত আকৌ আজি এই ৰবিৰাম বসুমতাৰী আৰু মৰিব লগা হ'ল আজি আমি মিডিয়াৰ যোগেদি ঘোষণা কৰিব খুজিছোঁ বিজনী জিলা ইউ পি পি এল সভাপতি হৈ ৰবিৰাম বসুমতাৰী যিহেতু জংঘলৰ হাতী আক্ৰমণত মৰিব লগা হ'ল এইটো এটা নেচাৰেলি ডেথ সেইটো কাকো মাৰি পেলা নাই তো আমাৰ চৰকাৰে ৰবিৰাম বসুমতাৰী পৰিয়ালৰ 1 লাখ টকা আমি সাহাৰ্য প্ৰদান কৰিম।
বড় বড়।